Maha Saptami Puruhitar Mantra Saranere Mukhorito Puja Mandap Homo Hostit Vedit Devik Protistha Korar Pisote Aji Puai Saptami Puja Onushtito Hoy Puar Bhagor Porai Mandape Mandape Aitchatmik Poribesh Dhakor Shobdo Mukhorito Hokolo Puja Mandap Puai Oha Ejak Borokhunor Pisot Protikul Botoroku Neusi Devi Mar Sardonot Sewa Jonale Bhoktoi এতিয়া আমাৰ মানে কালি জেনেকা অৱস্থা আছিল আমাৰ সেই হিচাপত আমি ভাবছিলোঁ যে এতিয়া বিৰাট হৈ যাব কিন্তু পুৱা পুৱা যে বৰখুন দিলে এই বৰখুনৰ কাৰণে আমাৰ একদম জায়গাটো একদম বোকাময় পৰিস্থিতি হৈ গৈছে এতিয়া আমাৰ এটোৰ কাৰণে আকৌ কিবা ব্যৱস্থা ল'ব লাগিব দৰ্শনার্থী আহিব নিহতৰ সুবিধাৰ কাৰণে আমাৰ কিবা কিবি হেৰি কৰি তাৰ পিছত এটো সপ্তমী পূজাৰ দিনাই পুৱা ডিব্ৰুগড়ৰ জ্যোতিনগৰৰ পূজা মণ্ডপত উপস্থিত হয় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহিখ ললে মা দুৰ্গাৰ পুৱাই ডিব্ৰুগড়ত উপস্থিত হল সাংসদ গৌৰৱ গগৈ 154 বছৰ গৰকা ডিব্ৰুগড় আমুলাপট্টি ৰাজহুৱা নামঘৰৰ প্ৰাংগণত অনুষ্ঠিত কৰা পূজাত উপস্থিত হৈ দেৱীৰ আশীৰ্বাদ লয় সাংসদ গৰাকীয়ে প্ৰতিকূল বতৰৰ মাজতে শান্তিপাৰাৰ সুভাষপল্লী মিলনজ্যোতিৰ পূজাৰ লগতে ডিব্ৰুগড়ৰ মুঠ তিনিখন পূজা মণ্ডপত অংশগ্ৰহণ কৰে সাংসদ গৌৰৱ গগৈয়ে অসমবাসী ৰাইজক দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি পবিত্ৰ সপ্তমী দিন আজি আমি সকলোৱে ইয়াত উপস্থিত হৈ মা দুৰ্গা আৰ্শীক সকলো ওপৰত আহে তাৰ বাবে আমি কামনা কৰিছোঁ আৰু যিসকল আজি ইয়াত আহিছে মনৰ যিকোনো যি কামনা লৈ আহিছে তেখেতৰ কামনা পূৰণ হওক তাৰ বাবে মই প্ৰাৰ্থনা আগবঢ়াইছোঁ লগতে সকলোৰ ঘৰত শান্তি সম্প্ৰীতি মংগলৰ কামনা কৰিছোঁ আনহাতে ডিব্ৰুগড়ৰ শক্তিপাৰাৰ এটি পূজা মণ্ডপত জ্যেষ্ঠ বিধায়ক প্ৰশান্ত ফুকনক এইদৰে ঢাক বজোৱা দেখা গ'ল এই দৃশ্য ঢেকীয়াজুলিৰ ঢাকৰ শব্দ দেৱী দুৰ্গাৰ মন্ত্ৰোচ্চাৰণ শংখধ্বনিৰে মুখৰিত মহাসপ্তমীৰ পৰিৱেশ বঙালীসকলৰ পৰম্পৰাগত সাজত দেৱী দুৰ্গাৰ আকৰ্ষণীয় ৰূপে মুহিছে ভক্তপ্ৰাণ ৰাইজক মহাসপ্তমীৰ দিনটোত নাজিৰাৰ সৰ্বজনীন স্থায়ী দুৰ্গা পূজা মন্দিৰত দেখা গৈছে ভক্তৰ লানি নিচিকা ভিৰ চকলাঘাট সোণাইপাৰ গৌৰীনাথ শিৱ মন্দিৰৰ প্ৰাংগণত আধ্যাত্মিক পৰিৱেশৰ মাজত অনুষ্ঠিত হয় সপ্তমী পূজা তেজপুৰৰ মাজগাঁও সাৰ্বজনীন দুৰ্গা পূজা থলীটো পুৰোহিতৰ মন্ত্ৰোচ্চাৰণৰ সমান্তৰালকৈ আয়তীয়ে জুৰিলে নাম প্ৰসংগ এইদৰে মহাসপ্তমীৰ দিনটোত আধ্যাত্মিকতাৰে সম্পূৰ্ণ সাত্বিক পৰম্পৰাৰে অনুষ্ঠিত হৈছে মহাসপ্তমী পূজা নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট